हेलो फ्रेंड्स, वेलकम टू माय चैनल हिमाज रेसिपीज एंड ब्लॉग्स। आज मैं अपनालोकर ऊर बुंदिया केनेके बनाय हेतु मैं देखबलके बिचारिछो। घरते आपनालोके सहजते बनाबलके पारिबो, तार बाबे प्रयोजन होय एकाप। मैं ए कप तुदि मैं 250 एकाप माने 250 ग्राम होय। मैं एतु दि मैं एकाप बेसन लैछो सालिफले, आरो ताते मैं एतिया अकमान एपिस माने सोडा दि दिम, बेकिंग सोडा अकमान। मैं एसामुस मान रिफाइन तेल दि दिछु। दि मैं इयाते मैं चारि भागर ए कपटुर चारि भागर तार माने तीनि भाग मैं पानी लैछु, तार माने आधा कपतके अलग बेसी पानी लागे। दि एखिनि दि मैं भालदरे गुटेखिनि सानिब लागिब। একেলগে গোটেইখিনি পানী দিব নালাগে, আগতে অকণমান দি চাব। আসলে পানীৰ মিশ্ৰণটোৱে হ'ল বুন্দিয়া বনোৱাৰ কাৰণে মানে ভাল হয়, কাৰণ পানীৰ মিক্স। এইখিনি ভালদৰে আপোনালোকে এইদৰে ফেটি ল'ব লাগিব। এতিয়া এয়া আপোনালোকে দেখিবলৈ পাইছে, মই ইয়াতে গোটেইখিনি এইদৰে ধুনীয়াকে মই এনেকুৱা কৰি লৈছো, যেন এনেকুৱা কৰি পৰে আপোনালোকৰ যেন যিখন চালনী দি মই কৰিম সেইখনেদি যেন বাগৰি যায়, সেইকাৰণে এনেকৈ বনাই লৈছিলোঁ। তাৰে মই অলপ অলপ দুটা বাতি, এটাত মই অৰেঞ্জ কালাৰ দিছোঁ আৰু এটাত গ্ৰীণ কালাৰ দিছোঁ। এতিয়া অলপ অলপ দিলে হ'ল, বেছি দিব নালাগে। কালাৰটো আপুনি অকণমান দি পেলাই ঘুটি ল'ব, বেছি দিব নালাগে। এতিয়া মই আপোনালোকক কেনেদৰে বনাই মই দেখুৱাই দিওঁ। মই এটা গেছৰ ষ্ট'ভত মই এটা হেৰি কেৰাহী বহাই দিছোঁ, তেল গৰম হ'বলৈকে দিছোঁ। এতিয়া মই দেখুৱাই আছোঁ। এয়া মই কেৰাহীটোত ৰিফাইন তেল দি দিলোঁ আৰু তাতে মই এইখিনি গৰম হ'বলৈকে দিছোঁ। প্ৰথমতে মই এতিয়া আপোনালোকক এতিয়া জুইটো মই অলপ কমাই দিম আৰু তাতে মই আপোনালোকৰ এয়া বুন্দিয়াৰ কাৰণে মই এতিয়া বহাই দিম। তেলৰ পৰা অলপ ওপৰত থৈ দিব আৰু এই বস্তুটো নিজে নিজে পৰি থাকিব। জুইটো একেবাৰে এতিয়া কমাই ল'ব। এতিয়া মই এইখিনি হৈ গৈছে মোৰ, এইখিনি এতিয়া মই নমাই থ'ম। এতিয়া এয়া মই গোটেইখিনি ভাজি ললোঁ, দেখিবলৈ পাইছে গোটেইখিনি মই সেই একাপ বেচনেদি এইদৰে ভাজি ললোঁ। এতিয়া মই গোটেইখিনি মিক্স কৰি দিম। এতিয়া মই চেনিৰ চিৰাপটো বনাব লাগিব, তাৰ বাবে মই লৈছোঁ এই কাপটো দিয়ে আকৌ মই একাপ চেনি লৈছোঁ ইয়াতে, আৰু এই কেৰাহীটোত দি দিছোঁ আৰু আধা কাপ এইটো কাপৰে আধা কাপ আকৌ পানী দিছোঁ। দি এইখিনি মই এতিয়া চিৰাপ বনাব লাগিব। এতিয়া এইখিনি মোৰ এই চেনিৰ ৰসখিনি মই বনালোঁ, এইটো বেছি গোটা কৰিব নালাগে। এতিয়া অলপমান ঘিউ মই দি দিছোঁ, এতিয়া ঘিউত বনোৱাহে লাগিব। এচামুচ মই ঘিউ ইয়াতে দি দিছোঁ।
এটো বেছি গুটা কৰিব নালাগে, অলপ মানে ৰক্ত অকণ আঠা আঠা হলে এটো অলপ মই নমাই থৈ দিব। তাৰ পাছত এই বুন্দিয়াখিনি তাতে ঢালি দি এক ঘণ্টামানৰ কাৰণে থৈ দিব লাগে। মাজে মাজে আপোনালোকে লৰাই থাকিব। অকণমান আঠা আঠা হলেই হ'ল, আঠা আঠা হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিওঁ। অলপ ঠাণ্ডা হওক। এতিয়া তাতে মই এই বুন্দিয়াখিনি ইয়াতে গোটেইখিনি মই এতিয়া ঢালি দিম। এইখিনি অলপ সময় লৰাই এঘণ্টামানৰ কাৰণে ইয়াতে মই এইদৰে থৈ দিম। তাৰ পাছত মই আপোনালোকক ফুলি উঠিব যেতিয়া ভালকৈ চেনিটো সোমাই যাব তেতিয়া তাৰ পাছত মই আপোনালোকক দেখুৱাম। এতিয়া মই এইদৰে ইয়াতে ঢাকি থৈ দিম অলপ সময়। এতিয়া মই কেৰাহীৰ পৰা এটা বাটিত মই বুন্দিয়াখিনি নমাই দিলোঁ। এতিয়া আপোনালোকে দেখিবলৈ পাইছে ৰং বিৰঙৰ বৰ মৰম লগা হৈছে। আপোনালোকেও ঘৰতে এবাৰ ট্ৰাই কৰি চাব, যদি ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব বুলি মই আশা কৰিলোঁ।